সাবস্ক্রাইব কৰক জনটেক চেনেলটোৰ লেটেষ্ট টেকন'লজি ৰিলেটেড সকলোকে আগত চাবলৈ। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই জনে মোৰ আন এটি ভিডিঅ'ত। আজি আপোনালোকক ক'ম যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হৈছিলে তেওঁলোকৰ কাৰণে খুবেই দুখৰ খবৰ যে তেওঁলোকৰ যি আনন্দৰাম বঁটা আছিল তেওঁলোকৰ এই আনন্দৰাম বঁটাই এইবাৰ তেওঁলোকক প্ৰদান নকৰে বুলি কৈছিলে। আৰু ৰণোজ পেগু ডাঙৰীয়াই স্পষ্ট ভাষাত জনাইছে যে 17 বছৰৰ পাছত বন্ধ হ'ল অসমৰ ছাত্ৰ ছাত্ৰীৰ হেঁপাহৰ আনন্দৰাম বঁটা, এইবাৰৰ পৰা বন্ধ হোৱা বুলি তেওঁ জানিবলৈ দিছে। আৰু ডিজিটেল ডেস্ক 17 বছৰৰ পিছত HSLC পৰীক্ষাত প্ৰথম স্থান উত্তীৰ্ণ এইবাৰ নাপায় লেপটপ, যিসকল ছাত্ৰ ছাত্ৰীয়ে প্ৰথম স্থান পাইছে এইবাৰ লেপটপ দিয়া নহয়। বন্ধ হ'ব আনন্দৰাম বঁটা, আনন্দৰাম বঁটা প্ৰদানৰ বাবে বাজেট নাই চৰকাৰৰ। উচ্চতৰ মাধ্যমিক পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা সকলো মেধাৱী ছাত্ৰ ছাত্ৰীলৈ স্কুটাৰ প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰিছিল। স্নাতকোত্তৰ পাঠ্যক্ৰমত অধ্যয়ন কৰি থকা ছাত্ৰ ছাত্ৰীলৈ প্ৰতি বছৰে যাতায়তী বানচ হিচাপে 10,000 টকাৰ অনুদান, হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা যোগ্য ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰদান কৰা হ'ব আনন্দৰাম বঁটা অব্যাহত ৰখা হ'ব বুলি এই মুহূৰ্তত জানিবলৈ পোৱা গৈছে। কিন্তু ৰণোজ পেগু ডাঙৰীয়াই কৈছে যে তেওঁ এইবাৰ বাজেটত পইচা নাই আৰু বাজেটত পইচা নোহোৱাৰ কাৰণে আনন্দৰাম বঁটা দিব নোৱাৰে। কিন্তু আপোনালোকৰ যি কম্পাৰ্টমেণ্টেল এক্সাম আছিলে সেয়া এক্সামৰ ডেট পিছুৱাই দিয়া হৈছে, 30 জুনলৈকে বৃদ্ধি কৰা হৈছে। যিসকল ছাত্ৰ ছাত্ৰীৰ HSৰ ৰিজাল্ট দিব তেওঁলোকৰ 30 জুনৰ ভিতৰত তেওঁলোকৰ HSৰ ৰিজাল্ট দিয়া হ'ব।